ধ্বংসৰ গৰাহত ভাৰতৰ একমাত্ৰ কপিকলযুক্ত দলংখন জহি খহি গৈছে ঐতিহাসিক দিখৌ দলং। অসমতো লণ্ডনৰ টেমছ নদীৰ ওপৰত থকা বিখ্যাত কপিকলযুক্ত দলং এখনৰ দৰেই এখন দলং আছিল। 1935 চনত ব্ৰিটিছ ৱেক ৱেইট কোম্পানীয়ে নিৰ্মাণ কৰিছিল এইখন দলং। অসমৰ পৰা লণ্ডনলৈ চাহ কঢ়িয়াব পৰাকৈ এইখন দলঙৰ তলেৰেই চলিছিল বৃহৎ বৃহৎ ব্ৰিটিছৰ জাহাজ। কিন্তু তেনেহেন ঐতিহাসিক দলংখনৰ বৰ্তমানৰ দৃশ্য এয়া। জহি খহি গৈছে দলংখনৰ 80%। ক্ৰমে সদিচ্ছাৰ অভাৱত এলাগি হৈ পৰিছে দলংখন। যিকোনো মুহূৰ্ততে দিখৌৰ প্ৰলয়ংকৰী বানে নিমিষতে নোহোৱা কৰিব পাৰে দলংখন। হয়, 1935 চনত ব্ৰিটিছে স্থাপন কৰা এখন বিশেষ দলং শিৱসাগৰৰ ঐতিহাসিক দিখৌ দলং। আৰু এই দলঙৰ এক বৈশিষ্ট্য আছে, তাহানিত যেতিয়া ব্ৰিটিছসকলে এই স্থানেদি বেপাৰ বাণিজ্য কৰিছিলে আৰু এই দলঙৰ মাছ অংশ ওপৰলৈ দাঙি দিয়া হৈছিলে, আৰু এই মুহূৰ্তক উপভোগ কৰিবৰ বাবে বিভিন্ন স্থানৰ পৰা দৰ্শনাৰ্থী তথা পৰ্যটকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছিলে। মন কৰক এই দৃশ্য। ব্ৰিটিছ ষ্টীল কোম্পানী আৰু ভাৰতৰ টাটা আইৰণ ষ্টীলৰ লোহাৰে নিৰ্মিত এইখন দলঙৰ কাষেৰেই নিৰ্মাণ কৰা হ'ল নতুন দলংখন, যাৰ বাবে ক্ৰমে এলাগি হৈ পৰিছে ইতিহাস প্ৰসিদ্ধ ব্ৰিটিছৰ এইখন দলং। এই দলংখন 1835 চনত ইংলেণ্ডৰ এটা কোম্পানীয়ে তৈয়াৰ কৰিছিলে। এই দলংখনৰ উদ্দেশ্য আছিল, এই দলংখন নিৰ্মাণৰ উদ্দেশ্যটো আছিল জয়সাগৰৰ লগত অৰ্থাৎ পুৰণি ৰংপুৰৰ লগত শিৱসাগৰৰ যোগাযোগ ব্যৱস্থা, আৰু তাৰ লগতে এই নাজিৰা আছাম কোম্পানীৰ পৰা চাহপাতৰ বাকচবিলাক জাহাজেৰে লৈ যোৱা। এই দলংখন বৰ্তমান আজি প্ৰায় 20-25 বছৰ ধৰি দলংখন যাতায়াতৰ কাৰণে বন্ধ হৈ আছে। এই দলঙৰ কাষতে এখন নতুন দলং বনোৱা হ'ল অপৰিকল্পিতভাৱে। মই আশা কৰিম যে সোনকালে এই দলংখন যদি কৰ্তৃপক্ষই উপযুক্ত ব্যৱস্থা লৈ পেলাই তাক যদি নতুনকৈ আকৌ মানে নিৰ্মাণ নহয়, নতুনকৈ যদি তাক আকৌ যাতায়াতৰ উপযুক্ত কৰি তোলে, তেতিয়া যে শিৱ সংৰক্ষণ কৰে তাৰ শিৱসাগৰৰ এটা ঐতিহ্য ৰক্ষা হ'ব। দাবী উঠিছে ইতিহাস প্ৰসিদ্ধ দলংখন সংৰক্ষণ কৰক। পথচাৰীৰ বাবে নহ'লেও পৰ্যটকৰ বাবে সংৰক্ষণ হওক এইখন দলং। এই পুৰণা যিখন দলং, দীঘল দলং, যিখন লোহাৰ দলং, সেই লোহাৰ দলংখন অতিশীঘ্ৰে চৰকাৰে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰক। আৰু লগতে পৰ্যটক আপোনাৰ পৰ্যটকক সুবিধাটোৰে চোৱা মেলা কৰিবৰ কাৰণে এটা নতুন ব্যৱস্থা গঢ়ি তোলক তাৰ ওপৰত। লগতে পথচাৰী সুবিধাৰ ক্ষেত্ৰত আপোনালোকে গম পাইছে যে কাষত যিখন 1994 চনত যিখন পকীৰ দলং বনালে দীঘল দলং, সেইখনৰ ওপৰেদি কিন্তু সেইখন অত্যাধিক ওখ আৰু থিয় হোৱাৰ বাবে কিন্তু পথচাৰীয়ে হওক বা ঠেলা ওলাই হওক বা আপোনাৰ চাইকেল আৰুৱে হওক কিন্তু যাব নোৱাৰে। গতিকে এই পুৰণা যিখন দলং, যিখন লোহাৰ দলং, যিখন ব্ৰিটিছৰ দিনত বনোৱা এই লোহাৰ দলংখন চৰকাৰে অতিশীঘ্ৰে মেৰামতি কৰি সংৰক্ষণ কৰাৰ লগতে পথচাৰী সুবিধা কৰি দিয়ক আৰু পৰ্যটকৰ কাৰণে মুকলি কৰি দিয়ক। দলংখন সংৰক্ষণৰ ক্ষেত্ৰত শিৱসাগৰ জিলা বিজেপিৰ মন্তব্য এনেধৰণৰ। পুৰণা যিখন দিখৌ দলং সেইখন এটা ঐতিহাসিক সম্পত্তিলৈ ৰূপান্তৰিত হ'ব, পুৰাতাত্বিক বিভাগৰ অধীনত আহিব। এই মুহূৰ্তত দুৰ্ভাগ্যক্ৰমে মনিন্দ্ৰ সিং ডাঙৰীয়া যেতিয়া আমাৰ শিৱসাগৰ জিলাৰ উপায়ুক্ত আছিল, তেতিয়া তেখেতে সেই দলংখন অহা যোৱা কাৰণে অনুপযুক্ত বন্ধ দলং বুলি ঘোষণা কৰিলে। সেই দলংখন সেইকাৰণে না আপোনাৰ PWD বিভাগৰ অধীনত পৰে না মিউনিচিপালিটি বিভাগৰ অধীনত পৰে। গতিকে দলংখন কোনো বিভাগৰ যিহেতু অধীনত নপৰে, গতিকে তাৰ সংৰক্ষণৰ কাৰণে যিটো ফাণ্ডৰ প্ৰয়োজন আছে, প্ৰয়োজনীয় ফাণ্ডবিলাক নাহে। কিন্তু আমাৰ যেতিয়া ভাৰতীয় জনতা পাৰ্টিৰ মিউনিচিপাল বৰ্ড আছিল, তেতিয়া আমি CIDF যিটো আঁচনি চিটি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ডৰ অধীনত 42 লাখ টকা ধৰা হৈছিলে দলংখনৰ ডেভেলপমেণ্টৰ কাৰণে। সেই আঁচনিটো আজিৰ তাৰিখতো আৰ্বান ডেভেলপমেণ্ট বিভাগত পৰি আছে। সেই কৰোণাৰ পাছত আমি ভাবিছোঁ যে এখন নতুন চৰকাৰৰ দিনত সেই বিষয়ে চিন্তা চৰ্চা আৰম্ভ হ'ব আৰু দলংখন পুনৰ নিৰ্মাণ কৰি অন্ততঃ অহা যোৱা নকৰিলেও সংৰক্ষণ কৰাৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব বুলিয়ে আমি অত্যন্ত আশাবাদী। চৰকাৰে আইকনিক চিটি হিচাপে ঘোষণা কৰিছে শিৱসাগৰ জিলাখন, আৰু এই শিৱসাগৰ জিলাৰ আইকনিক চিটি হিচাপে ঘোষণা কৰাত স্থান পাবনে ঐতিহাসিক দিখৌ দলঙে, ই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। কেমেৰা পাৰ্চন দিবাকৰ সৈতে মই প্ৰশান্ত দাস, DA News+ শিৱসাগৰ।